Hello friends, welcome back to my YouTube channel. So friends, Assam Public Service Commission তথা অসম লোক সেৱা আয়োগ ফালৰ পৰা পুনৰ নতুন পদ কিছু মুকলি কৰি দিছে। তো বন্ধু-বান্ধৱীসকল কিমানটা পদ মুকলি কৰি দিছে আৰু কি পদ মুকলি কৰি দিছে সবিশেষ জানি ল'বলৈ পাৰিব ভিডিঅ'টো শেষলৈকে চাব। বন্ধু-বান্ধৱীসকল এইখিনিতে কৈ যে যদিহে প্ৰথমবাৰ চেনেলটিতে ভিজিট কৰিছে তেন্তে প্লিজ এই চেনেলটি সাবস্ক্ৰাইব কৰি লওক। লগত থকা যেটো বেল আইকন সেইটো আপোনালোকে ক্লিক কৰি ৰাখক যেতিয়াই মই এনেধৰণৰ চাকৰি ৰিলেটেড ভিডিঅ'সমূহ আপলোড দিওঁ সো সেই ভিডিঅ'সমূহ যাতে আপোনালোকে পোনপ্ৰথমে পাব পাৰে। আৰু বন্ধু-বান্ধৱীসকল এইখিনিতে কৈ যে বৰ্তমানে এসএসসি ফালৰ পৰা যি কনষ্টেবল জিডিৰ কাৰণে যিসমূহ পদ মুকলি কৰি দিছিল সো সেই পদসমূহৰ বাবে বৰ্তমানে এপ্লাই চলি আছে বন্ধু-বান্ধৱীসকল আপোনালোকে অতি সহজতে এপ্লাই কৰিবলৈ পাৰিব কেনেদৰে ৰেজিষ্ট্ৰেচন কৰিব কেনেকৈ এপ্লাই কৰিব সো লগতে অসম চৰকাৰৰ ফালৰ পৰা মুকলি কৰি দিয়ে গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টসমূহত আপোনালোকে কেনেকৈ এপ্লাই কৰিব কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব সবিশেষ ডিটেইল ভিডিঅ'সমূহ বনাই কৰি চেনেলটোত সেই ভিডিঅ'সমূহ আপলোড দি কৰি থোৱা আছে বন্ধু-বান্ধৱীসকল আপোনালোকে সেইসমূহ ভিডিঅ'সমূহ চাই কৰি ল'ব আৰু অতি সহজতে এপ্লাই কৰি ল'বলৈ পাৰিব। So it name of the post দিয়া হৈছে বন্ধু-বান্ধৱীসকল so এটা stenographer grade 2 in Assam Secretariat General Department under General Administration Department of ফালৰ পৰা পদসমূহ মুকলি কৰি দিছে so এটা পদসমূহৰ বাবে অনলাইন যোগে আবেদন পত্ৰ আপোনালোকৰ 5/12/2023 আজিৰ পৰা আৰম্ভ হৈছে আৰু অন্তিম তাৰিখ দিয়া হৈছে 4/1/2024 so বন্ধু-বান্ধৱীসকল আপোনালোকে যথেষ্ট সময় পাব পদসমূহৰ বাবে যদি আপোনালোকে এলিজিবল হয় এপ্লাই কৰিবলৈ পাৰিব আৰু বন্ধু-বান্ধৱীসকল এটা নাম্বাৰ অফ পষ্টৰ কথা ক'ব গ'লে so এটা চাব পাৰে যে stenographer grade 2 যেটো ইংলিছ হয় so তাৰ কাৰণে 11টা পদ মুকলি কৰি দিছে আৰু stenographer grade 2 যেটো আছে ল্যাঙ্গুৱেজ সো ইয়াতে আপোনালোকৰ 6টা পদ মুকলি কৰি দিছে সো ইয়াতে সৰ্বমুঠ 17টা পদ মুকলি কৰি দিছে বন্ধু-বান্ধৱীসকল সো তাৰ পিছত ইয়াতে চাব পাৰে যে আপোনালোকে নেম অফ দা সাৰ্ভিস পোষ্ট চাব পাৰে সো ইয়াতে ক্যাটাগৰীজ পদসমূহ ভাগ কৰি দিয়া হৈছে সো ইয়াতে stenographer গ্ৰেড 2 ইংলিছৰ কাৰণে ওপেন ক্যাটাগৰীৰ কাৰণে 4টা তাৰ পিছত OBC MOBC কাৰণে 2টা SC কাৰণে 1টা STP কাৰণে 2টা STH কাৰণে 2টা সো ইয়াতে গ্ৰেণ্ড টোটাল 11টা পদ মুকলি কৰি দিছে সো তাৰ পিছত stenographer গ্ৰেড 2 ল্যাঙ্গুৱেজৰ কাৰণে ওপেন ক্যাটাগৰীৰ কাৰণে 3টা OBC MOBC কাৰণে 2টা SC কাৰণে নীল দিয়া হৈছে STP কাৰণে নীল দিয়া হৈছে আৰু STH কাৰণে এটা পদ সো এটা টোটাল 6টা পদ মুকলি কৰি দিছে সো फ्रेंड्स ইয়াতে পে স্কেল কম দিয়া হৈছে এখম আপোনালোকে চাই কৰি ল'ব পাৰে সো তাৰ পিছত এলিজিবিলিটি কেতিয়া কথা ক'ব গ'লে আপোনালোকে স্পীড টেষ্ট এটা লোৱা হ'ব ইয়াতে ইংলিছৰ কাৰণে আপোনালোকৰ 100 WPM বিচৰা হৈছে আৰু ইয়াতে আছামিজ বেংগলী হিন্দীৰ কাৰণে 90 WPM বিচৰা হৈছে আৰু বন্ধু-বান্ধৱীসকল পদসমূহৰ বাবে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা ক'ব গ'লে আপোনালোকৰ ডিগ্ৰী পাছ বিচৰা হৈছে আৰু ইকুইভেলেন্ট এক্সামিনেশ্যন পাছ কৰা হ'ব লাগিব যদি আপোনালোকে এখমৰ অৰ্হতা আছে এপ্লাই কৰিবলৈ পাৰিব সো এই পদসমূহত এপ্লাই কৰিবৰ কাৰণে বয়সৰ সীমাৰেখা কথা ক'ব গ'লে ইয়াতে 21 বছৰৰ পৰা 38 বছৰ বয়সলৈকে বিচৰা হৈছে কিন্তু যদিহে SC ST PSTH হয় তেন্তে 5 বছৰ OBC MOBC হ'লে 3 বছৰ এজ ৰিলেক্সেশ্যন পাই যাব সো এই পদসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে কিছুমান এপ্লিকেশ্যন ফি পেমেন্ট কৰিবলৈ লাগিব সো এটা ক্যাটাগৰীজ ভাগ কৰি দিয়া হৈছে যেটো জেনাৰেল ক্যাটাগৰীৰ কাৰণে 297 SC ST OBC MOBC কাৰণে 197 BPL ৰ কাৰণে 47 PWBD ৰ কাৰণে 47 এপ্লিকেশ্যন ফি দিয়া হৈছে সো বন্ধু-বান্ধৱীসকল ভিডিঅ'টোত মই মূল কথাখিনি ক'বলৈ চেষ্টা কৰিছো যদি আপোনালোকে এই পদসমূহৰ বাবে এলিজিবল হয় তেন্তে ভিডিঅ'টো ডেসক্ৰিপচন অফিচিয়েল ৱেবছাইটটো দিয়া হৈছে আপোনালোকে অফিচিয়েল ৱেবছাইটটোলৈ গৈ যিখন অফিচিয়েল নটিফিকেশ্যন সেইখন নিজে এবাৰ ভালকৈ পঢ়ি মেলি চাই কৰি ল'ব যদি এলিজিবল হয় তাত গৈ মেলি আপোনালোকে এপ্লাই কৰি ল'বলৈ পাৰিব সো বন্ধু-বান্ধৱীসকল আজি ভিডিঅ'টো ইমানতে আছিল যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ লাইক এটা কৰি দিব ভিডিঅ'টো যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব আৰু এইখিনিতে কৈ যে বন্ধু-বান্ধৱীসকল পুনৰবাৰ যদি আমাৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে প্লিজ এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগত থকা যেটো বেল আইকন সেইটো ক্লিক কৰি ৰাখিব যেতিয়াই মই এনে ধৰণৰ চাকৰি ৰিলেটেড ভিডিঅ'সমূহ আপলোড দিওঁ সেই ভিডিঅ'সমূহ যাতে আপোনালোকে পোনপ্ৰথমে পাব পাৰে